আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি অকণ আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি বনাবলৈ লৈছোঁ এয়া বুট হয় কেঁচা বুট মানে বুটৰ এটা ৰেচিপি তো বুটখিনি মই তাৰ কাৰণে ভালদৰে ধুই ল'লোঁ আৰু ধুই পেলাই এইখিনি মই পূৰা ছ ঘণ্টা বা সাত ঘণ্টামান তিয়াই এখিনি আর আৰু তিয়াৰ এখিনি এইখিনি মই আকৌ ভালদৰে ধুলোঁ আৰু ধোৱাৰ পিছত এখিনি এয়া মই এতিয়া প্ৰথম এখিনি এতিয়া বয়েল কৰি লম তাৰ কাৰণে মই এয়া কুকাৰ এটাত দি দিছোঁ বুটখিনি আৰু এয়া দি দিছোঁ পানী বইল হবৰ কাৰণে আৰু ইয়াতে দি দিম অকণমান পিঁয়াজ সৰু চাইজে পিঁয়াজ এটা কাটি লৈছোঁ ইয়াতে দি দিছোঁ আৰু ইয়াতে দিছোঁ নিমখ সোৱাদ অনুসাৰে আৰু এতিয়া মই এইখিনি প্ৰায় হাই ফ্লেমত প্ৰায় চাৰিৰ পৰা পাঁচটা হুইচিয়েল ভালদৰে মাৰিবলৈ দিম মানে একেবাৰে ভালদৰে সিজাই ল'ম এইখিনি আৰু তাৰপিছত পুনৰ আপোনালোকক দেখুৱাম খুব ধুনীয়া এটা ৰেচিপি হ'ব আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক চাওক এতিয়া পাঁচ ছটামান হুইচেল মাৰিলে আৰু এইখিনি পূৰা ঠাণ্ডা হৈ গৈছে মানে হুইছেলটো নিজে যাবলৈ দিছোঁ আৰু এইখিনি চব এয়া আমাৰ খুব ধুনীয়াকৈ সিজি গৈছে এয়া এয়া চব ধুনীয়াকৈ সিজি গৈছে এইখিনি আৰু এতিয়া মই এইখিনি বনাবলৈ বনোৱাৰ কাৰণে এইখিনি মোৰ মছলাখিনিৰ কাৰণে ইয়াতে মই এয়া নহৰু লৈছোঁ আৰু ইয়াৰ কেঁচা জলকীয়া লৈছোঁ আৰু এয়া মই পিঁয়াজ পুলি লৈছোঁ মিহি মিহিকৈ আৰু যিহেতু মোৰ ওচৰত আদাৰ পেষ্ট অলৰেডি আছেই মানে মই আদা লোৱা নাই আপোনালোকে আদাৰ পেষ্ট নাথাকিলে ইয়াতে আদাও ল'ব পাৰে আৰু এতিয়া মই এয়া নহৰু আৰু এই কেঁচা জলকীয়া মিক্সিত মাৰি ল'ম এতিয়া মই এয়া মিক্সিং জাৰ এটা লৈছোঁ আৰু ইয়াতে মই ইয়াৰ পৰা অকণমান বুট ইয়াতে দি দিম এচক আৰু ইয়াৰ পৰা অকণ পানীও দি দিম ইয়াতে বেছি দিব নালাগে এয়াই হ'ব যথেষ্ট এয়া দি দিছোঁ ইয়াতে অকণমান ইয়াৰ পৰা পানী দি দিম আৰু লগতে মই দি দিম এই নহৰু আৰু কেঁচা জলকীয়া আৰু এইখিনি এতিয়া মই খুব ধুনীয়াকৈ এটা স্মুথ পেষ্ট বনাই ল'ম একদম খুব ধুনীয়াকৈ পেষ্ট এটা বনাই লওঁ তাৰপিছত পুনৰ দেখুৱাম এতিয়া এইখিনি মিক্সিত মাৰি লোৱা হৈ গৈছে আৰু এতিয়া মই পাত্ৰ এটাত এয়া ঢালি লৈছোঁ আৰু ইয়াতে মই দি দিছোঁ হালধি আধা চামুচমান আৰু এয়া দিছোঁ এক চামুচমান ধনিয়া গুড়ি অকণমান চাট মছলা আৰু দিছোঁ আধা চামুচমান জিৰাৰ গুড়ি আৰু দিছোঁ অকণমান কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু লগতে দি দিছোঁ আদাৰ পেষ্ট এইখিনি সমান মই মিলাই লৈছোঁ এতিয়া মই ইণ্ডাকশ্যনত একেটা পাতৰি কাটি দিছোঁ আৰু ইয়াতে মই এয়া দি দিছোঁ মিঠাতেল আপোনালোকে মিঠাতেলৰ সলনি ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে এয়া মই ইয়াত তেলখিনি গৰম হৈ গৈছে আৰু ইয়াতে মই দি দিছোঁ এয়া মই কাটি লোৱা পিঁয়াজখিনি দিছোঁ এটা সৰু তেজপাত পিঁয়াজ ধুনীয়াকৈ মই ভাজি লওঁ আৰু এইখিনি ভাজি লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম এই যিখিনি মই পেষ্ট বনাই লৈছিলোঁ আটাইতকৈ ইয়াতে দি দিম অকণমান পানী দি দিম যিহেতু মই এইখিনি বইল কৰোঁতে নিমখ দিছিলোঁৱেই বুটখিনি সেইকাৰণে অকণমান নিমখ দিছোঁ মই ইয়াতে গ্ৰেভিখিনিৰ কাৰণে আৰু এইখিনি খুব ধুনীয়াকৈ সিজিবলৈ দিম যেতিয়ালৈকে এইখিনি ইয়াৰ পৰা তেল বিৰিঙি নাযায় এতিয়া ৰেডি হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম এই বুটখিনি আৰু এইখিনি এতিয়া মই একদম হাই ফ্লেমত প্ৰায় দহ মিনিট সিজিবলৈ দিম এইখিনি চব এয়াতে একেবাৰে ৰেডি হৈ গৈছে আৰু এইখিনি চব কি ধুনীয়া হৈছে গ্ৰেভিখিনি একেবাৰে ডাঠ হৈ পৰিছে আৰু যদি আপোনালোকে ভাতৰ লগত খায় তেতিয়াহ'লে অকণমান এনেকৈ পাতলকৈ ৰাখি দিব আৰু যদি ৰুটি বা পৰঠা লগত খায় তেতিয়াহ'লে আৰু অকণমান জোলটো শুকুৱাই দিব পাৰে মই এইখিনিতে মোৰ এতিয়া ৰেডি হৈ গৈছে এতিয়া মই ইণ্ডাকশ্যন অফ কৰি দিম আৰু এতিয়া ইয়াতে মই এতিয়া মই এটা ফুৰণ দিম এটা কাৰণে মই ফুৰণখিনি প্ৰথমে ৰেডি কৰি লওঁ এতিয়া মই এই ফুৰণ দিবৰ কাৰণে এয়া গেছতে এখন এই ফুৰণৰ কেৰাহীখন পাতি দিছোঁ আৰু ইয়াতে মই দি দিছোঁ ঘিউ ঘিউ হ'লে তেওঁলোকে তেলো ব্যৱহাৰ কৰিব পাৰে ঘিউ দিলে অকণমান টেষ্টটো অলপ বেছি সুকীয়া হয় আৰু ভাল হয় খাবলৈ এতিয়া ঘিউখিনি গলি গৈছে ধুনীয়াকৈ আৰু ইয়াতে মই দি দিম আদা মই দীঘলীয়া দীঘলীয়াকৈ আদা কেইটুকুৰা কাটি লৈছোঁ আৰু এয়া মই এইখিনি ৰেডি হৈ গৈছে আৰু এইখিনি মই এতিয়া ইয়াতে দি দিম আৰু এইখিনি এতিয়া মই আপোনালোকক ছাৰ্ভিং বলত চাৰ্ফ কৰি দেখুৱাম এয়া এতিয়া আমাৰ খুব ধুনীয়াকৈ এয়া মানে বুটৰ ৰেচিপি ৰেডি হৈ গ'ল বুটৰ মছলা গ্ৰেভি হয় এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে আৰু এইদৰেই মই বনোৱাৰ দৰে এদিন বনাই চাবচোন খাবলৈ যে কেনেকুৱা টেষ্টি হয় আপোনালোকে সদায় বনাব বিচাৰিব আৰু ঘৰৰ সকলোৱে যে আপোনালোকক বাৰ বাৰ দিব তেতিয়াহ'লে নিশ্চয় এদিন এইদৰে বুটৰ ৰেচিপিটো ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে এইদৰে আপোনালোকে বুটৰ মছলা গ্ৰেভি খাই কেনেকুৱা পালে ৰেচিপি লাগে চাহৰ লগতো পৰিৱেশন কৰিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিৰ লগত পুনৰ ডক্টৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহিছোঁ বাই বাই